দুদনৈ খাড়া মেডিপাৰাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা পৰহি পৰহি নিশা প্ৰায় একৰ পৰা দুইমান বজাৰ পৰা নিৰুদ্দেশ হৈ আছে এগৰাকী যুৱতী আৰু বিশেষভাৱে সক্ষম যুৱতীগৰাকীৰ নিৰুদ্দেশৰ পিছতে কিন্তু পৰিয়ালৰ লোকে কোনো সন্দভ উলিয়াব সক্ষম হোৱা নাই মই এতিয়া ভুক্তভোগী পৰিয়ালটোৰ বাসগৃহত উপস্থিত আছোঁ আৰু যুৱতীগৰাকীক বিচাৰি ইতিমধ্যে পৰিয়ালৰ লোকে হাবা ধুৰি খাইছে হাইৰাণ হৈছে বুলি ক'লেও ভুল কোৱা নহ'ব আৰক্ষীক জনোৱা হৈছে এই সম্পৰ্কে কিন্তু আৰক্ষীয়েও কোনো ধৰণৰ আচলতে নিৰুদ্দেশ হোৱা যুৱতীগৰাকীক বিচাৰি উলিওৱাত কিন্তু ব্যৰ্থ হৈছে এতিয়ালৈকে কোনো ধৰণৰ সম্ভেদ পোৱা নাই আৰু ত্ৰিছ ঘণ্টা উকিলি যোৱাৰ পিছতো আচলতে এই চাঞ্চল্যকৰ যিটো নিৰুদ্দেশৰ ঘটনা সংঘটিত হৈছে ছোৱালীজনী কেতিয়া আচলতে বিচাৰি পোৱা নাইকিয়া আৰু মই যিহেতু এই খাৰামান্ধীপাৰাৰ এই ভুক্তভোগী পৰিয়ালটোৰ বাসগৃহত উপস্থিত আছোঁ আৰু মই সামগ্ৰিক পৰিৱেশ মোৰ সহযোগীয়ে দেখুৱাব কি ধৰণে আচলতে সকলো চিন্তিত হৈ পৰিছে কাৰণ মাজনিশা এগৰাকী যুৱতী শুই থকাৰ পিছতে আচলতে মাকৰ লগত যিহেতু শুৱে যুৱতীগৰাকীয়ে ছোৱালীজনীয়ে আৰু মাকৰ লগত শুই থকা অৱস্থাত কেতিয়া ঘৰৰ পৰা নিৰুদ্দেশ হ'ল কি পৰ্যায়ত নিৰুদ্দেশ হ'ল আচলতে কোনোৱে তৰ্কিবই নোৱাৰিলে আৰু পৰহি নিশাৰ পৰা হোৱা পৰহি নিশা যিহেতু এইটো ঘটনাটো সংঘটিত হৈছে আৰু তাৰপিছতে শনিবাৰৰ নিশা এই ঘটনাটো সংঘটিত হৈছিলে আৰু তাৰ পিছৰে পৰা আচলতে সমগ্ৰ গাঁওখনতে কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চাঞ্চল্যৰ সৃষ্টি হৈছে কিয়নো এগৰাকী ত্ৰিছৰ উৰ্ধৰ এগৰাকী যুৱতী যিগৰাকী যুৱতী আচলতে কানেৰে কিছু কমকৈ শুনা পায় আৰু এই কানেৰে কমকৈ শুনা পোৱা ছোৱালীজনী আচলতে ক'ত নিৰুদ্বেগ হ'ব পাৰে তাক লৈ কিন্তু পৰিয়াল লোকে দেওবাৰৰ দেওবাৰৰ দিনৰ ভাগত অৰ্থাৎ কালি দুদনৈ থানাত এখন এজাহাৰ দাখিল কৰিছিলে কিন্তু এজাহাৰ পিছত আৰক্ষীৰ ভূমিকা কি হ'ব লাগিছিলে আৰক্ষীয়ে আহি পেলাই প্ৰথমে পৰিয়ালটোত তাত আহিব লাগিছিলে উপস্থিত হ'ব লাগিছিলে কিন্তু আৰক্ষীৰ তদন্তৰ ক্ষেত্ৰত আচলতে এটা বৃহৎ প্ৰশ্ন পদক আহিছে কাৰণ দুদনৈ আৰক্ষীয়ে এতিয়ালৈকে এই পৰিয়ালটোৰ ইয়াতে আহি উপস্থিত হোৱা নাই আৰু ছোৱালীজনীক বিচৰাৰ ক্ষেত্ৰত বা নিৰুদ্দেশ হোৱা যুৱতীগৰাকীক বিচৰাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে তাকো লৈও কিন্তু না পৰিয়ালে অৱগত নে আমি অৱগত কাৰণ এজাহাৰ দিয়াৰ পিছত আচলতে আৰক্ষীৰ প্ৰাথমিক কামটো আছিলে যে ভুক্তভোগী পৰিয়ালৰ বাসগৃহত আহি পেলাই খবৰ ল'ব লাগিছিলে তদন্ত আৰম্ভ কৰিব লাগিছিলে গতিকে আৰক্ষীৰ তদন্ত কি পৰ্যায়ত আছে কি পৰিস্থিতিত আছে সেই কথা আমি নাজানো কিন্তু এই মুহূৰ্তত এটা কথা হৈছে যে ত্ৰিছ ঘণ্টা উকলি যোৱাৰ পিছতো বত্ৰিছ ঘণ্টা উকলি যোৱাৰ পিছতো নিৰুদ্দেশ হোৱা ছোৱালীজনী কিন্তু এতিয়ালৈকে সন্ধান উলিয়াবৰ কাৰণে সক্ষম হোৱা নাই আৰক্ষীয়ে আৰু পৰিয়াল লোকে আনকি নিজাববীয়াকৈ যথেষ্ট সংখ্যক ঠাইত বিচাৰ সচাৰ কৰিছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ সম্ভেদ পোৱা নাই গতিকে গোটেই ঘটনাটোৱে আচলতে তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে দুৰ্নৈ অঞ্চলত মই পোনে পোনে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম যিহেতু যুৱতীগৰাকী জ্যেষ্ঠ ভাতৃ আমাৰ সৈতে আছে তেখেতৰ পৰা জানিব বিচাৰিম কি হ'ল কেতিয়া কি এই শনিবাৰে মানে ৰাতি মানে আমি এটা অনুমান কৰিছোঁ যে ডেৰটা মানে বজাত মানে তেওঁ নিৰুদ্দেশ হৈছে এতিয়া ঘৰৰ পৰাই এতিয়া মানে কানাৰে কম শুনে মানে আমি বিচাৰিলোঁ ৰাতিও নাপালোঁ নাপাই কালি বহুত বিচাৰিলোঁ কালি বিচাৰিলোঁ আজিও বিচাৰি আহিলোঁ এইটো গাঁৱৰ মানুহ বহুত আহিলে আহি বিচাৰ খাচাৰ কৰিলে মানে এই অঞ্চলটো বিচাৰিলে যদিও কোনোবাই পায় তেতিয়াহ'লে আমাক জনাব হয়তো তোমার ঘর খবর খবৰ খবর লো কত নাই খবৰ খবর ফোনের যোগেদ কিন্তু যদিও থাকে তো তহাঁতে জনাই দিব যদিও কোনো অচিনাকি ঘৰত আছে যদি কোনো ঘর আছে বা জানা নাই হলে হয়তো থানার আশ্রয় বা নহলে আমার গাওয়ার খারা মেধিপেড়াত মোট নাম নাম্বাৰটো কই দিছো যে এনেও আমি ফেসবুক দিয়া হয়েছে যে মোট নাম্বাৰটো হয়েছে নাইন থ্রি সিক্স ফাইভ সিক্স ফোর নাইন টু 77 এই নম্বৰা যদিও যোগাযোগ কৰিব পাৰে উদ্ীব বিষয় আমি আপোনাক যেতিয়া আপুনি দুদন থানাত এখন দাখিল কৰিছে নিৰুদ্দেশৰ পৰকত আৰক্ষী এতিয়া লৈকে আপোনালোকৰ ইয়ালৈ আহিছে না কাৰণ কালিয়ে দিছিলে কেও আহা নাই খালি কৈছে যে আর কি আমি সাম হৰি কৰিম খবর খাতি লম আপোনালোক যদি পাই কোৱা তে আমাক জনাৱো বুলি কৈছে আৰু এতিয়া আমি দিলু ইতুকান্তে হয়তো কোবাত কিবা কাৰণত অপঘাট হওয়া পাৰে সেই দুকানে আমি এখান দিলু যদি কোনো পায় হলে আমার খবর করে জানাব নিশ্চয় যথেষ্ট আসল চাঞ্চল্য সৃষ্টি হয়েছে সেই কথা মই ইতিমধ্যে উল্লেখ করেছো কারণ এগারী ত্রিশ বছৰৰ উর্ধ এগারী যুবতী কানে কম শুনে তাই তাই ঘরের পৰা হঠাৎ হৈছে হয়েছে লৈ কিন্তু তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে চাঞ্চল্য সৃষ্টি হয়েছে মাতৃগী মূর হতে আছে কারণ মাতৃ হতে সিদিন নিশাটা কটাইছিল যুবতীগুলো যথেষ্ট আসলে শুকত ভাগি পৰিছে কারণ এগী মাতৃহে গম পায় আসল সন্তান নোহোৱা হ'লে কি বিচাৰিছে কোনোবাই মুঠতে উদাই দিবা লাগে এনেধৰণে আচলতে শকত ভাগি পৰা দেখিবলৈ পাইছে কাৰণ এগৰাকী মাতৃ আৰু মাতৃয়ে আচলতে মই সেইটো কথা উল্লেখ কৰিছোঁ যে মাতৃয়ে সেই কথাটো ভালদৰে উপলব্ধি কৰিব সন্তান আচলতে নিৰুদ্দেশ হ'লে কি ধৰণৰ অৱস্থা হয় কিন্তু দুদনৈ আৰক্ষীয়ে যিধৰণৰ ভূমিকা গ্ৰহণ কৰিব লাগিছিলে এগৰাকী যুৱতী নাইকিয়া হৈছে দুদনৈ আৰক্ষীয়ে যিধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে বা তদন্ত যিধৰণে ক্ষীপ্ৰতাৰে আগবাঢ়িব লাগিছিলে সেই ক্ষিপ তদন্ত ক্ষিপ্ৰতাৰে কৰা কিন্তু আমি দেখিবলৈ পোৱা নাই কাৰণ যোৱাকালি প্ৰায় একৰ পৰা দুইমান বজাৰ ভিতৰত যিখন এজাহাৰ দিয়া হৈছিলে আৰু আজিৰ ভাগ আজি এই দুপৰীয়া ভাগলৈকে কিন্তু এতিয়ালৈকে দুদনৈ আৰক্ষীৰ কোনো এজন লোক সেয়া কোনো এগৰাকী বিষয়াই তদন্তৰ নামত কিন্তু এই পৰিয়ালটোৰ বাসগৃহত আহি উপস্থিত হ'নে গতিকে কি ধৰণৰ তদন্ত কৰিছে সেয়া তেখেতসকলেহে জানিব আৰু গোটেই বিষয়টোক কিন্তু দুদনৈ আৰক্ষীৰ ওপৰত এক প্ৰশ্ন পথক উত্থাপন হৈছে এক প্ৰশ্ন উত্থাপন হৈছে কাৰণ তদন্ত কি ধৰণে কৰিছে ছোৱালীজনীয়ে এতিয়া পাবনে নাপাব নিৰুদ্দেশ ক'ত আছে কি হৈ আছে কি পৰিস্থিতিত আছে তাক লৈ কিন্তু চিন্তিত হৈ পৰিছে এতিয়া ভুক্তভোগী পৰিয়ালৰ সকলো সদস্য